সংখ্যক লোকৰ প্ৰাণ কাহিনীছে কিন্তু কেৱল চীনতে নহয় বিশ্বৰ কেইবাখনো দেশত এতিয়া ভয় লগাকৈ মূৰ দাঙি উঠিছে কোভিড পৰিস্থিতি বিগত সময় কোভিডৰ সৰ্বাধিক লোকৰ মৃত্যু হৈছিল আমেৰিকা যুক্তৰাষ্ট্ৰত এই আমেৰিকাতে এতিয়া কোভিডৰ পুনৰ উত্থান ঘটিছে বিগত সাতটা দিনত আমেৰিকাত পাঁচ লাখৰো অধিক লোক আক্ৰান্ত হৈছে কোভিড ভাইৰাছত প্ৰতিটো দিনতে আমেৰিকাত মৃত্যু হৈছে চাৰিশৰ পৰা পাঁচশ ব্যক্তি চীনৰ চুবুৰীয়া জাপানতো এতিয়া ভয়ংকৰ কোভিড পৰিস্থিতি জাপানত যোৱা সাতটা দিনত ন লাখ তেয়াল্লিছ হাজাৰ লোক আক্ৰান্ত হৈছে কৰোণাত জাপানতো দৈনিক দুশতকৈ অধিক লোক কৰোণাত মৃত্যু ঘটিছে লেটিন আমেৰিকাৰ দেশ ব্ৰাজিলতো ক্ৰমাৎ শোচনীয় হৈ পৰিছে কোভিড পৰিস্থিতি ব্ৰাজিলত যোৱা সাতটা দিনত এহেজাৰ কোভিড আক্ৰান্তৰ মৃত্যু হৈছে ফ্ৰান্স আৰু জাৰ্মানীতো কোভিডে জনজীৱন ত্ৰাসৰ সৃষ্টি কৰিছে ফ্ৰান্সত যোৱা সাতটা দিনত সাতশ তিৰানব্বৈজন লোকৰ মৃত্যু ঘটিছে জাৰ্মানীত যোৱা সাতটা দিনত আঠশ চৌৰাশীজন লোকৰ মৃত্যু ঘটিছে চীনত বৰ্তমান অমিক্ৰনৰ কোভিড ভেৰিয়েণ্ট বি এফ পইণ্ট ছেভেনৰ সংহাৰ চলিছে অন্য দেশসমূহতো এই ভেৰিয়েণ্টে সংহাৰ চলোৱাৰ আশংকা ব্যক্ত কৰা হৈছে অৱশ্যে কোভিডৰ অন্য ভেৰিয়েণ্টেও ইউৰোপীয় দেশসমূহত যথেষ্ট সংখ্যক লোকৰ প্ৰাণ কাঢ়িছে কোভিড সংক্ৰমণৰ ভয়াৱহতা প্ৰত্যক্ষ কৰি ইউৰোপীয় দেশসমূহৰ চৰকাৰসমূহে বিভিন্ন প্ৰতিৰোধী ব্যৱস্থাও আৰম্ভ কৰিছে ইউৰোপীয় দেশসমূহত কঠোৰভাৱে কোভিড পৰীক্ষা আৰম্ভ কৰা হৈছে কিন্তু লকডাউন দিয়াৰ পক্ষপাতি নহয় ইউৰোপৰ দেশসমূহ কোভিডৰ কেইবাটাও ঢৌৰ বাবে ইতিমধ্যে ইউৰোপৰ অৰ্থনীতি শোচনীয় হৈ পৰিছে পুনৰ লকডাউন দিলে অৰ্থনীতি ভাঙি পৰাৰ আশংকাত ডুবিছে ইউৰোপীয় দেশৰ চৰকাৰসমূহ আমেৰিকাও এই মুহূৰ্তলৈকে লকডাউনৰ পক্ষ নাই সম্প্ৰতি আমেৰিকাৰ অৰ্থনীতিও সুস্থিৰ নহয় লকডাউন দিলে অৰ্থনীতি ভাঙি পৰাৰ শংকাত ভুগিছে ৰাষ্ট্ৰপতি জো বাইডেন ইফালে কোভিডত বিৰস্ত হৈ পৰা চীনৰ জি জিনপিং চৰকাৰেও অনিচ্ছা স্বত্বেও লকডাউন দিবলৈ বাধ্য হৈছে অৰ্থনীতিত প্ৰতিকূল প্ৰভাৱ পৰাৰ আশংকাত লকডাউন দিবলৈ বিচৰা নাছিল চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙে কিন্তু চীনৰ কোভিড পৰিস্থিতি সম্প্ৰতি চৰকাৰৰ নিয়ন্ত্ৰণৰ বাহিৰত এনে পৰিস্থিতিত জিনপিং চৰকাৰৰ বাবে লকডাউনৰ বিকল্প নোহোৱা হৈ পৰিছে যাৰ বাবে চীনৰ অধিকাংশ অঞ্চলতেই লকডাউন ঘোষণা কৰিবলৈ বাধ্য হৈছে জিনপিং চৰকাৰ